উভতি আহিছো বিৰতিৰ পাছত। আজি বাংলাদেশত উপস্থিত হৈছে অসম বিধানসভাৰ 32 জনীয়া বিধায়িনী দল। অধ্যক্ষৰ নেতৃত্বত 4 দিনীয়া ভ্ৰমণসূচীৰে বাংলাদেশত উপস্থিত হলগৈ বিধায়িনী দলটো। বাংলাদেশৰ অৰ্থনীতি আৰু সাংস্কৃতিক দিশ সম্পৰ্কত আলোচনাত মিলিত হ'ব বিধায়িনী দলটো। বাংলাদেশৰ প্ৰধানমন্ত্ৰী আৰু বিত্তমন্ত্ৰীৰ সৈতেও মিলিত হ'ব বৈঠকত। গতিকে কালিয়ে যিহেতু উপস্থিত হৈছিলগৈ আমি পুনৰবাৰ কৈছোঁ আৰু কালিৰ দিনটোৰ সেইসমূহ দৃশ্য আমি দেখুৱাই গৈছোঁ। উপস্থিত হোৱাৰ সময়ছোৱাৰ দৃশ্য, তেওঁলোকে যাত্ৰা কৰাৰ দৃশ্য দেখুৱাইছিলোঁ। গতিকে আজি যি বিধায়িনী দলৰ বৈঠক আছে, গতিকে এক বৈঠকত তেওঁলোক মিলিত হ'ব। বিশেষকৈ অৰ্থনৈতিক দিশটো বা সাংস্কৃতিক দিশটোৰ ওপৰত চৰ্চা হ'ব। আগৰতলা হৈ বাংলাদেশত উপস্থিত হৈছেগৈ শাসক বিৰোধী বিধায়ক আছে, শাসকীয় বিধায়কসকলো আছে। ৰূপজ্যোতি কৰ্মীক দেখিবলৈ পোৱা গৈছে, ইফালে ৰকিবুদ্দিন আহমেদক দেখিবলৈ পোৱা গৈছে। গতিকে সকলোৱে এনেধৰণে তাত গৈ উপস্থিত হৈছেগৈ। এফালে আমি দেখুৱাই গৈছোঁ, এয়া জাকিৰ হুছেইন ছিগদাৰক দেখিবলৈ পোৱা গৈছে। গতিকে সকলোবোৰ তাত উপস্থিত হৈছেগৈ বাংলাদেশত। আৰু কালিৰ দিনটোত আমি দেখুৱাইছিলোঁ কেনেকৈ ৰকিবুদ্দিন আহমেদে গীত গায় বা ইফালে ৰূপজ্যোতি কৰ্মীয়ে গীত গাই তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছিল। গতিকে এই যে যাত্ৰা আছিল তেওঁলোকৰ, সেই যাত্ৰা তেওঁলোকে ইতিমধ্যে আমি কৈছোঁ যে কালিৰ দিনটোত আৰম্ভ কৰিলে, আজি কালি উপস্থিত হ'লগৈ। কালি উপস্থিত হোৱাৰ পিছত আজি এক বৈঠকত মিলিত হ'ব বুলি জানিব পৰা গৈছে। আৰু বিশেষকৈ সাংস্কৃতিক দিশটো বা অৰ্থনৈতিক দিশটোৰ ওপৰতে চৰ্চা হ'ব এই বৈঠকসমূহত। জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে আমাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈ। আমি পাতিম কথা বিজু, আপোনাৰ পৰা আমি জানিব বিচাৰিম। বিজু, আপুনি আছে আমাৰ সৈতে? হয়, এই মুহূৰ্তত আমি বাংলাদেশ প্ৰৱেশ কৰিছোঁ। বিধানসভাৰ 32 গৰাকীকৈ বিধায়ক আৰু সাংস্কৃতিক গোট আহি উপস্থিত হৈছে, প্ৰৱেশ কৰিছে বাংলাদেশত। আৰু বাংলাদেশৰ তৰফৰ পৰা আদৰণি জনোৱা হৈছে অসম বিধানসভাৰ দলটোক, আৰু অসমৰ পৰা যিসকল আহিছে সকলোকে আদৰণি জনোৱা হৈছে। পোনপটীয়াকৈ আখোৰা বাংলাদেশৰ ভিতৰৰ আমি আভ্যন্তৰত প্ৰৱেশ কৰিছোঁ আৰু তাৰপৰাই আমি পোনপটীয়াকৈ দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াত আছে অভ্যৰ্থনা কক্ষ, অসম বিধানসভাৰ অধ্যক্ষ, লগতে দলপতি, উপদলপতি, বিধায়কবৰ্গ আছে। আমি অসম বিধানসভাৰ অধ্যক্ষৰ পৰা পোনপটীয়াকৈ জানিবৰ কাৰণে চেষ্টা কৰিম। ছাৰ, বহুকেইটা অনুষ্ঠানত ভ্ৰমণসূচীলৈ আহিছে, ইতিমধ্যে বাংলাদেশত প্ৰৱেশ কৰিছে, পৰৱৰ্তী কাৰ্যসূচীখিনি কেনেকুৱা হ'ব আৰু ইয়াৰ পৰা অসমবাসী ৰাইজ কেনেকৈ উপকৃত হ'ব? আমি এইমাত্ৰ বাংলাদেশ বৰ্ডাৰ মানে ইণ্ডিয়া বৰ্ডাৰ পাৰ হ'লোঁ আৰু এতিয়া আমি বাংলাদেশত আছোঁ, সেই গেটত, আখৰা গেটত। আৰু ইয়াত আমাৰ ইয়াৰ লোকেল আমাৰ বিষয়াসকল আহি আমাক ৰিচিভ কৰিছে, আৰু আমাৰ লগত বাংলাদেশ হাই কমিশ্যনৰ মানুহ আছে। তো আমাৰ প্ৰগ্ৰাম আজি গৈ পালে আমি ঢাকা গৈ পাম চাৰে চাৰি ঘণ্টাৰ ভিতৰত। তাৰপিছত তাতে আমাৰ আজি অকল বাংলাদেশৰ হিষ্টৰিকেল কিছুমান জেগা ভ্ৰমণ কৰাব তেওঁলোকে বাংলাদেশৰ তৰফৰ পৰা। তাৰপিছত ইণ্ডিয়া হাই কমিশ্যনে আমাক সকলোকে এটা ডিনাৰ হোষ্ট কৰিছে মানে ৰাতি। গতিকে ইণ্ডিয়া হাই কমিশ্যনত আমি গৈ পেলাই চবে নিজ ভোজ মানে তাত ভাগ ল'ম। অহাকালি আমাৰ প্ৰধানমন্ত্ৰীৰ লগত দেখা আছে আৰু তাৰপিছত পাৰ্লিয়ামেণ্টত স্পীকাৰ আৰু তাত পাৰ্লিয়ামেণ্ট ভ্ৰমণ। পাৰ্লিয়ামেণ্টতে অহাকালি তেওঁলোকে লাঞ্চৰ ব্যৱস্থা কৰিছে, গতিকে তাত আমি অহাকালি দিনটো থাকিম। তাৰপিছত কিছু চাইট চিনিং হ'ব, কিন্তু অহাকালি আমাৰ কমাৰ্চ মিনিষ্টাৰৰ লগতো আমাৰ হ'ব। আৰু নেক্সট দিনা আমাৰ 21 তাৰিখে ফৰেন মিনিষ্টাৰৰ লগত মিটিং হ'ব আৰু তেওঁৰ লগত আমাৰ ৰাতি আহৰেও আছে আৰু আমাৰ বিজু আটাইখিনি কাৰ্যসূচী তেওঁ ইতিমধ্যে আমাক কৈছে। বিজু, আমি আপোনাৰ সৈতে পৰৱৰ্তী সময়তো সংযুক্ত হ'ম, গতিকে সেই সময়ছোৱাত আমি ইয়াৰ পৰৱৰ্তী যিখিনি তেওঁলোকৰ কাৰ্যসূচী থাকিব সেই সন্দৰ্ভত আমি জানিব পাৰিম। ধন্যবাদ জনাইছোঁ বিজু। আৰু বিজুৱে বাংলাদেশৰ পৰা আমাক দেখুৱালে, জনালে, ইতিমধ্যে উপস্থিত হোৱাৰ কথাও আমাক জনালে আৰু লগতে আজিৰ দিনটোৰ কাৰ্যসূচী সন্দৰ্ভতো আমাক সবিশেষ জনালে। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ। ইয়াৰ পিছতে জয়ন্ত লৈ আনিব দ্য মৰ্ণিং শ্ব'।